গুড মৰ্ণিং এভৰিওৱান, আজি হৈছে নেক্সট মৰ্ণিং আৰু কালি ৰাতি য'ত ভিডিঅ'টো সামৰিছিলোঁ আচলতে তাৰপিছত ৰুমত আহি সোনকালে শুই গ'লোঁ, ৰুমলৈ লৈ আহিছিলোঁ ফাষ্টফুড কিবাকিবি আনি পেলাই খালোঁ অকণমান দেৰিকৈ, তাৰপিছত শুই গ'লোঁ। বহুত বেছি ভাগৰ লাগিছিল, কালিয়ে গুৱাহাটীৰ পৰা আহি চেৰাপুঞ্জী গৈ গোটেইখিনি ফুৰিলোঁ যে সেইকাৰণে, আৰু এতিয়া আজি ৰাতিপুৱা ৰুমৰ পৰা ওলাব লৈছোঁ। এতিয়া ওলাই লাইটলুম যাম, তাৰপৰা আকৌ আজি গুৱাহাটীলৈও ৰিটাৰ্ণ হ'ম। ছ' ভিডিঅ'টো আগলৈকে চাই থাকিব, আৰু এতিয়া অলমষ্ট আমি ৰেডি, এতিয়া যাওঁ আৰু গাড়ীত উঠোঁগৈ আৰু যাওঁ লেইটলুমৰ ফালে, আৰু চাওঁ অন দ্য ৱে যদি আৰু কিবাকিবি থাকে তেন্তে সেয়াও চাম, সেয়াও দেখুৱাম আপোনালোকক। সেইবাবে ভিডিঅ'টো আগলৈকে চাই থাকিব। এয়া ৰাতিপুৱাৰ পুলিচ বজাৰৰ চিন, ৰাতিপুৱাই ৰাতিপুৱাই পুৰা ভিৰ। আমি চেক আউট কৰি লৈ পেলাই প্ৰথমতে চাহ একাপ কাপ খাই লৈছোঁ ইয়াৰ পৰা ওলোৱাৰ আগতে, কাৰণ ক'ত কি পাম আগলৈ একদম গম নাপাওঁ, সেইকাৰণে ইয়াতে চাহ একাপ খাই লৈছোঁ। আৰু এতিয়া আমি ইয়াৰ পৰা লোকেল কেব লৈ পেলাই লেইটলুমৰ ফালে যাম। আৰু এতিয়া কেব এখন লৈ ল'লোঁ আৰু এতিয়া আমি শ্বিলং টাউনৰ পৰা ওলাই গৈ আছোঁ লেইটলুম ফালে। লেইটলুমলৈকে ইয়াৰ পৰা প্ৰায় এঘণ্টা লাগিব ট্ৰেফিক যদি নাথাকে, আৰু যদি ট্ৰেফিক থাকে তেন্তে ডেৰ ঘণ্টা লাগি যাব। আৰু সেইবাবে আমি যাতে ট্ৰেফিকখিনি নাপাওঁ আমি যিমান পাৰোঁ সোনকালে ওলাইছোঁ, আৰু যিহেতু আমাৰ আকৌ ঘূৰি যাবলৈ আছে আজি, সেইবাবে আমি সোনকালে সোনকালে কৰিছোঁ সকলোখিনি। আৰু এই গৈ থাকোঁতে বাটতে চেৰি গছ এডাল দেখিলোঁ, খুব ধুনীয়া লাগিছিলে আচলতে খালী চকুৰে, সেইবাবে ৰৈ পেলাই চাই ল'লোঁ অকণ টাইম। আৰু এতিয়া আমি ওলাই আহিলোঁ শ্বিলং টাউনৰ পৰা আৰু লেইটলুমৰ ফালে, এতিয়া আমি বেলেগফালে ৰাস্তাৰ ফালে সোমালোঁ। আৰু এইখিনিত সোমোৱাৰ পৰাই চবফালে চেৰি গছে দেখি আছোঁ, একদম পিংক পিংক হৈ আছে আৰু জেগাখিনি খুব বেছি ধুনীয়া হয়, আৰু মেঘখিনিও বৰ ধুনীয়াকৈ আছে আজি। সকলোবিলাক চাই চাই আমি লাহে লাহে আগবাঢ়ি গৈ আছোঁ। আৰু এইখিনি জেগাৰ পৰাই মেঘখিনি ইমান বেছি ধুনীয়া হৈ আহিছে আৰু গছ গছনিখিনিৰ লগত, মই এটা ভিডিঅ' নকৰাকৈ থাকিব নোৱাৰিলোঁ, সেইবাবে আপোনালোককো দেখুৱাইছোঁ। এয়া একদম পাতল মেঘখিনি আৰু গোটেই ৰাস্তাটো আচলতে এনেকুৱাই, আমি আগবাঢ়ি আগবাঢ়ি যিমানে গৈ আছোঁ গোটেই ৰাস্তাটো তেনেকৈ মেঘ দেখিবলৈ পাইছোঁ আৰু খুব বেছি ভাল লাগিছে। আৰু আপোনালোকে বাৰু জানেনে এই মেঘটোৰ নাম কি বা কি বুলি কয়, কাৰণ বহু চব ধৰণৰ মেঘৰে নাম আছে বেলেগ বেলেগ, যদি কোনোবাই জানে কমেণ্টত জনাব। আৰু লাহে লাহে এইকণৰ পৰাই পাহাৰীয়া ৰাস্তা আৰম্ভ হৈ গৈছে আৰু এতিয়া আমি লাহে লাহে আগবাঢ়ি গৈ আছোঁ। চাই থাকোঁ ভিডিঅ'টো আগলৈ। সঁচাকৈয়ে আগবাঢ়ি গৈ গৈ দেখিলোঁ জেগাখিনি খুব বেছি ধুনীয়া, সেইবাবে আমি মাজে মাজে কিছুমান জেগাত ৰৈছোঁ, ৰৈ ৰৈ আমি ফটো উঠিছোঁ। মই বাৰু ভিডিঅ'টোৰ শেষত সেই ফটো কেইখনমান দিবলৈ চেষ্টা কৰিম। আৰু এনেদৰে বহুত ভিতৰলৈ আচলতে সোমাব লাগে লেইটলুমৰ কাৰণে মেইন জেগাৰ পৰা, সেইবাবে আমি বেছিভাগ এইখিনি ভিডিঅ' গাড়ীতে হৈছে, কাৰণ গৈ থকা ভিডিঅ'ই বেছিকৈ হৈছে। আৰু এয়া গৈয়ে আছোঁ আমি, আৰু অকণ পিছতে আমি গৈ পামগৈ, আৰু বেছি দূৰ নাই কাৰণ আমি বেছিভাগ ৰাস্তাখিনি আহিলোৱে, আৰু এয়া অকণ আগলৈ গৈ আমি লেইটলুম পামগৈ। আৰু তেতিয়ালৈকে আপোনালোকেও এই দৃশ্যখিনি উপভোগ কৰক। হেল্ল' গাইজ, এতিয়া আমি লাইটলুম আহি পালোঁ, জাষ্ট নামিলোঁ গাড়ীৰ পৰা আৰু এতিয়া গৈ আছোঁ আগুৱাই। আৰু ইয়াতে বহুত ধুনীয়া একচুৱেলি ভিউবিলাক,
দেখুৱাই আছো আপোনালোকক অকণমান আগুৱাই গৈলো আৰু গোটেই ৰাস্তা আহোঁতে বহুত চেৰি ফুল দেখিলোঁ এতিয়া ফুলিছে এইটো ছিজন হয় দুদিন কেইদিনমান পিছত আৰু চেৰি ফেষ্টিভেলো আছে চ' এতিয়া এইটো টাইমতে ফুলে বহুত ধুনীয়া গোটেই ৰাস্তাটো ফুল ফুল হৈ আছিলে একদম পিংক পিংক আৰু এতিয়াও ইয়াতেও ভিউজ বহুত বেছি ধুনীয়া খালী চকুৰে আহি নিজে চালে মানে গম পোৱা যায় কেমেৰাত হয়তো সিমানখিনি দেখুৱাটো সম্ভৱ নহয় আৰু মনিবও নোৱাৰি কিন্তু বহুত ধুনীয়া মই এইফালৰ পৰাই দেখুৱাই দিছোঁ সেইফালে পাৰ্কিং আছে তাতে আমি গাড়ী পাৰ্ক কৰি আহিছোঁ আৰু এইফালে তললৈ নামি আহিব লাগে অকণমান দূৰ বাট জেগাখিনি ধুনীয়া অলপ ভাল কোৱালিটি টাইম স্পেণ্ড কৰিবলৈ বহি বতাহ মাৰি আছে গৰমো নহয় খুব ভাল আৰু এতিয়া মই আপোনালোকৰ সন্মুখৰ দৃশ্যটো দেখুৱাই আছোঁ সন্মুখলৈ মই আগবাঢ়ি গৈ আছোঁ আৰু এনেধৰণৰ ভিউজবিলাক একদম ওচৰলৈ গ'লে দেখুৱাব পাৰিম গোটেই পাহাৰবিলাক আৰু আহি পেলাই ইয়াতে বহি ল'লোঁ এনেকৈ আৰু বহুত বতাহ মাৰি আছে আৰু খুব ভাল লাগিছে আচলতে এইখিনিত বহি একান্ত মনেৰে যদিও মানুহ আছে তথাপিও এটা বেলেগ ধৰণৰ একদম ঠাণ্ডা পৰিৱেশ আৰু খুব বেছি ভাল লাগিলে আহি সেইবাবে ইয়াতে অকণমান সময় আমি বহিছোঁ আৰু ৰৈছোঁ ইয়াতে বহি আছোঁ এতিয়া অকণমান বৰ ধুনীয়া ধুনীয়া বতাহ মাৰি আছে আৰু এয়া মোৰ সন্মুখত ধুনীয়া ধুনীয়া ফুল আৰু তলত বহুত ধুনীয়া বহুত দ একচুৱেলি তলত আৰু তলত মানুহৰ ঘৰ দেখিছোঁ নদী দেখিছোঁ তেনেকুৱা বৰ ধুনীয়া এৰিয়াটো আৰু আপোনালোকক দেখুৱাবলৈ মই অকণমান দূৰ আগুৱাই গৈ এনেধৰণে যিমানখিনি তুলিব পাৰিছোঁ তুলিছোঁ খুব বেছি ধুনীয়া আচলতে আপোনালোকে কিমান দূৰ কেমেৰাত দেখি ধৰিব পাৰিছে মই গম নাপাওঁ কিন্তু সঁচাকৈ যদি আপোনালোকে এবাৰ যায় তেন্তে নিজে গৈ অনুভৱ কৰিব খুব বেছি ধুনীয়া জেগাখিনি আৰু ৰিলেক্স কৰিবলৈ খুব বেছি ভাল মানে যদি আপুনি ফেড আপ হৈ গৈছে ডেইলি মানে লাইফটোক লৈ তেতিয়া কেইদিনমানৰ কাৰণে ধুনীয়াকৈ যাব পাৰে আৰু এতিয়া ইয়াৰ পৰা লাহেকৈ আমি উভতিম বহুত সময় বহিলোঁ আপোনালোককো সকলোখিনি দেখুৱালোঁ এতিয়া ইয়াৰ পৰা উভতোঁ এতিয়া আমি শ্বিলঙলৈ উভতি আহি আছোঁ লেইটলুমৰ পৰা আৰু প্ৰথমতে শ্বিলঙলৈ আহি পেলাই তাৰ পৰা আমি বেলেগ গাড়ী লৈ গুৱাহাটী অভিমুখে আহিম আৰু আমি শ্বিলঙত আহি পটককৈ গাড়ী এখন লৈ শ্বিলঙৰ পৰা ওলাই আহিলোঁ আৰু এতিয়া গুৱাহাটী ফালে আহি আছোঁ আৰু শ্বিলঙৰ ভিডিঅ' আজি ইমানতে সামৰণি পৰিছে ইয়াৰ পিছৰ ভিডিঅ'টোত মই আপোনালোকক জনাম যে ক'ত কেনেকুৱা আমাৰ কিমানখিনি খৰচ হ'ল তাৰ বাবে আপোনালোকে ভিডিঅ'বোৰ চাই থাকিব আগলৈ আৰু আগলৈও এনেধৰণৰ বেলেগ বেলেগ জেগাৰ বেলেগ বেলেগ নতুন নতুন ভিডিঅ' চাই থাকিবলৈ পাব আজিলৈ আহিছোঁ তেন্তে